নমস্কার, ওয়েলকাম টু নিশ্চতিয়ান। বিহুর বাবে এয়া টিভিএসে লৈ আহিছে অফাৰ, আৰু অফাৰটো হল আপোনালোকে 1 টকা মূল্যৰ এখন বাইক লৈ যাব পাৰিব। বিভিন্ন মডেলৰ টিভিএসৰ বাইক আছে, আৰু স্পেচিয়েলি যিখিনি ল'ৰায়ে বা ছোৱালীয়ে বিহুৰ বতৰত এখন নতুন দুচকীয়া বাহন ল'ম বুলি ভাবিছে, তেওঁলোকৰ কাৰণে এটা ভাল খবৰ। গাইজ আহকচোন, তেওঁলোকৰ কি অফাৰ চলি আছে বিহুৰ বতৰ? হয়, আপোনালোকে ইয়াত এণ্ট্ৰক আছে, আৰু ৰেডিয়ন আছে, ৰাইডাৰ আছে, স্কুটিৰ ভিতৰতো আমাৰ আছে, জুপিটাৰ আছে। এই আপোনালোকে 1 টকা ডাউন পে'মেণ্টত ল'ব পাৰিব। আমাৰ লগতে আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ প্ৰাইজো পাব, আৰু লগতে আপোনালোকে হেলমেট ফ্ৰী পাব, আৰু ফুল টেংকি তেল পাব। ফুল টেংকি তেলো দিয়া হ'ব, এইটো বিহুৰ কাৰণে স্পেচিয়েলি অফাৰ নে? বিহুৰ কাৰণে স্পেচিয়েলি অফাৰ আছে। তেতিয়া 750 ওপৰত যদি চিভিল আছে, তেতিয়া আপোনালোকে 1 টকা ডাউন পে'মেণ্টত ল'ব পাৰিব। তো গাইজ আপোনালোকে আহক, আমাৰ চতিয়াৰ গাঁৱলীয়া বেংকৰ সমীপতে বহিছে তেওঁলোকৰ অস্থায়ী কেম্প, আৰু আপোনালোকে যদি ভিজিট কৰিব বিচাৰে তেওঁলোকৰ শ্ব'ৰুম আছে কচুনতলা, তাত যাব পাৰিব। ধন্যবাদ।